ভোট বৰ্জন কৰা নহব কিন্তু বিজেপিক বৰ্জন কৰা হব এই প্ৰতিবাদী শ্লোগানেৰে দেখা গৈছে আদিবাসী ছাত্ৰ সন্থাই আজি এমাহ জুৰি তিনিচুকীয়া জিলাৰ বিভিন্ন প্ৰান্তৰ লগতে সমগ্ৰ মাৰ্ঘেটা মহকুমাতে এনেদৰে বেনাৰ পোষ্টাৰিং লগাই তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে আমি বৰ্তমান আহি উপস্থিত হৈছোঁ সেই আদিবাসী ছাত্ৰ সন্থাৰ সেই সংগঠনৰ মাজলৈ তেওঁলোকক দেখা গৈছে এনেদৰে ন' ভোট ফৰ বিজেপি তেওঁলোকে এনেদৰে যি এই বেনাৰ পোষ্টাৰ হাতত লৈ লৈ প্ৰতিবাদ সাব্যস্ত কৰিছে আৰু তেওঁলোকে বিভিন্ন অঞ্চলৰ বিভিন্ন প্ৰান্তত তেওঁলোকে সেই পোষ্টাৰিং কৰিছে তেনেদৰে এবাৰ ভোট বৰ্জন কৰা নহ'ব কিন্তু বিজেপিক বৰ্জন কৰা হব যিহেতু সাজু হৈছে দেখা গৈছে আদিবাসী কাৰ্যসূচী আৰু আমি বিষয়ববীয়াৰ কাষলৈ কি কব যিহেতু আপোনালোকে ভোট বৰ্জন কিন্তু বিজেপিক বৰ্জন কৰিব হয় নিশ্চয়কৈ যোৱা আমাৰ পঁচিছ ছাব্বিশ সাতাইশ আঠাইশ জানুৱাৰী দুহেজাৰ চৌবিশ চনৰ আমাৰ বিশ্বনাথ জিলাত আমাৰ ঊনৈশতম আদিবাসী মহাসভা অনুষ্ঠিত কৰা হৈছিল আৰু তাত আমাৰ শেষৰ দিনা প্ৰায় দুই লাখতকৈ অধিক জনগণৰ সমাগম হৈছিল তাতে আমাৰ আদিবাসী জনগোষ্ঠীৰ অন্তৰ্গত থকা বিভিন্ন সমাজৰ প্ৰতিনিধিয়ে তাত প্ৰতিনিধি উপস্থিত আছিল আৰু তাত এটা কথা স্পষ্ট হৈছিল যে যিহেতু বিগত ষোল্লতম আদিবাসী মহাসভা আমাৰ বৰদুমচাত অনুষ্ঠিত হৈছিল তেতিয়া তাত অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া দুহেজাৰ ঊনৈশ চনত হয়তো তেখেত মুখ্যমন্ত্ৰীৰ পদত সন্নিৱিষ্ট হোৱা নাছিলে কিন্তু তেখেতে তাত আহি মুকলিকৈ হাজাৰ হাজাৰ লাখ লাখ জনতাৰ আগত এটা প্ৰতিশ্ৰুতি দিছিল যে অসমত বসবাস কৰা আদিবাসী লোকসকলৰ জনজাতিকৰণৰ কামটো ইতিমধ্যে আশী পাৰ্চেণ্টেই হৈ গ'ল কেৱল বিছ পাৰ্চেণ্টে বাকী আছে সেয়ে আজিলৈকে চাৰি বছৰ উকলি গ'ল কিন্তু এই বিশ পার্সেন্ট জনজাতিকরণের মর্যাদাটোর কাম কেউ হওয়া নেয় সঁচিশ ছাব্বিশ আর সাতাইশ তারিখে আমার উনিশতম আদিবাসী মহাবত একটা ডর সিদ্ধান্ত করা হল যে এইবার আমি ভোট বর্জন নকরো কারণ ভোট হল আমার মৌলিক অধিকার কিন্তু বিজেপিক বৰ্জন কৰিম এই খাটাং আছে আর তাৰ পৰা এটা সিদ্ধান্ত গ্ৰহণ কৰা হৈছে যে অসমৰ বিভিন্ন প্ৰান্তত যিমানে আমাৰ চাহ বাগিচা এলেকাত বা গাঁও অঞ্চলত যিমানে আমাৰ আদিবাসী উদক্ষিত এলেকাবিলাক আছে তাত সম্পূৰ্ণৰূপে এনেধৰণৰ বিজেপিৰ বিৰোধী পষ্টাৰিং পষ্টাৰিং লগোৱা হৈছে আৰু আমি কেন্দ্ৰত শাসনা বা ৰাজ্যত শাসনা এই বিজেপি চৰকাৰখনক কব বিচাৰিছো যে আপোনালোকে আপোনালোকে অতি শীঘ্ৰে আমাৰ আদিবাসীসকলৰ দীৰ্ঘদিনীয়া দাবীসমূহ পূৰণ কৰক যেনেকুৱা জনজাতিকৰণৰ মৰ্যাদা বা আমার ভূমির পট্টাই হোক বা আমার জাতিগত প্রমাণ পত্র আছে ধর কোন আদিবাসী জনগোষ্ঠীর অন্তর্গত উরাং মুন্ডা খাড়িয়া চতাল গড় ভূমি যার যে আর আমার চা শ্রমিকর যদি দৈনিক মজুরি পাঁচশো বৃদ্ধি লাগিব। যদি আমার এই দাবি সমূহ এবার লোকসভা নির্বাচনের পূর্বে যদি পূরণ নক বিজেপি সরকারে কিন্তু এটা কথা স্পষ্ট আছে আমি ভোট বৰ্জন নকৰো কিন্তু বিজেপিক বৰ্জন কৰিম এইটো নিশ্চয় যিহেতু কব লাগিব নিৰ্বাচন যিহেতু ইতিমধ্যে দেখা গৈছিল লোকসভা নিৰ্বাচনৰ বাবে এতিয়া সাজু হৈছে প্ৰতিটো ৰাজনৈতিক দল বৰ্তমান যিজন সাংসদ ৰামেশ্বৰ তেলী আৰু ইতিমধ্যে দেখা গৈছে আপৰ যি আপোনালোকৰ আদিবাসী সম্প্ৰদায়ৰ যিজন লোক ওলাইছে এতিয়া মনোজ ধানোৱাৰ এই যি ভোট বৰ্জন আপোনালোকে নকৰে কিন্তু বিজেপিক বৰ্জন কৰিব এই ক্ষেত্ৰত কিবা প্ৰভাৱ পৰিব নেকি হয় আজি আমি আদিবাসী ছাত্ৰ সন্থা তিনিচুকীয়া জিলা সমিতিয়ে সমগ্ৰ অসমৰ লগতে তিনিচুকীয়া জিলাত প্ৰতিটো আদিবাসী অধোষিত ডমিনেট এলেকা গাঁও চাহ বাগিচা নগৰ চহৰ সকলো ঠাইত ভোট বৰ্জন কৰা নহ'ব কিন্তু বিজেপি বৰ্জন কৰাৰ পুষ্টাৰিং কাৰ্যসূচী হাতত লোৱা হৈছে যিহেতু আপোনালোকে জানে যে আমাৰ তেৰ নং ডিব্ৰুগড় লোকসভা সমষ্টিত বৰ্তমান শাসনাধিষ্ট বিজেপি চৰকাৰৰ সাংসদ ৰামেশ্বৰ তেলী ডাঙৰীয়া আছে কিন্তু তেখেত কোনো ধৰণৰ পাৰ্লামেণ্টত অসমৰ আদিবাসীসকলৰ কাৰণে জনজাতিকৰণেই হওক মাটি পট্টাই হওক বা চাহ শ্ৰমিকৰ দৈনিক মঞ্জুৰীয়ে হওক বা জাতিগত প্ৰমাণ পত্ৰৰ ক্ষেত্ৰতে হওক কোনো ধৰণৰ মাত মতা আমি নেদেখিলোঁ আমি তেনেকুৱা সাংসদ আমাক নালাগে আমাক লাগে জাতিটোৰ কাৰণে মাত মতা জাতিটোৰ কাৰণে সৰ্বাংগীন উন্নয়ন আৰু বিকাশৰ কাৰণে চিন্তা কৰা আমি বিচাৰিছোঁ আমাৰ এই লোকসভা তেৰ নং লোকসভা ডিব্ৰুগড় লোকসভা সমষ্টিত আমাৰ আদিবাসীসকলৰ ভোট নিৰ্ণায়ক ভোট আছে গতিকে আদিবাসী জনগোষ্ঠীৰ এটা প্ৰতিনিধি বা আমাৰ এজন আমাৰ প্ৰাৰ্থী আমি বিচাৰিছোঁ এই ক্ষেত্ৰত যিহেতু মনোজ ধানোৱাৰ ইয়াত আপৰ হৈ টিকেট প্ৰাপ্ত কৰিছে আমি একদম স্পষ্ট কথা আদিবাসী ছাত্ৰ সন্থা সমগ্ৰ অসমতেই আদিবাসী জনগোষ্ঠীৰ স্বাৰ্থতহে আমি মাত মাতি আহিছোঁ বৰ্তমান ক্ষমতাত ক্ষমতাত অধিষ্ঠিত বিজেপি চৰকাৰ এই বিজেপি চৰকাৰে কৰিম বুলি ক'লে চব কাম কৰিব পাৰিব ৰাজনীতি কৰক কিন্তু জাতিৰ স্বাৰ্থত জাতিৰ উন্নয়নৰ স্বাৰ্থত কাম কৰক বিজেপি চৰকাৰক আমি বাৰম্বাৰ আহ্বান কৰি আছোঁ একদম স্পষ্ট কথা যদি এইবাৰ লোকসভা নিৰ্বাচনৰ আগে আগে অসমত বসবাস কৰা আদিবাসীসকলৰ যি আমাৰ বাৰ্থ ৰাইট জনজাতিকৰণৰ মৰ্যাদা মাটিৰ পট্টা জাতিগত প্ৰমাণ পত্ৰ অসমত বসবাস কৰা আদিবাসীসকলক ওৰাং মুণ্ডা গড়খাড়ীয়া উৰিয়া সন্তান ভূমিজ নামেৰে যদি জাতিগত প্ৰমাণ পত্ৰ নিদিয়ে এইটো ভেৰি ক্লিয়াৰ আমি ভোট বৰ্জন নকৰিম কাৰণ ভোট আমাৰ ফাণ্ডামেণ্টেল ৰাইটছ হয় কিন্তু বিজেপি বৰ্জন কৰা হ'ব এইটো স্পষ্ট কথা হয় নিশ্চয় যিহেতু দেখা গৈছে এনেদৰে তেওঁলোকে এই হাতে হাতে প্লে'কাৰ্ড লৈ বেনাৰ লৈ তেওঁলোকে পোষ্টাৰিং লগাইছে প্ৰতিবাদ সাব্যস্ত কৰিছে যিহেতু এইবাৰ ভোট বৰ্জন নকৰে তেওঁলোকে কিন্তু শাসনাধিষ্ঠ যিখন বিজেপি চৰকাৰ সেই চৰকাৰ বিজেপিক ভোট প্ৰদান নকৰে কিন্তু ইতিমধ্যে দেখা গৈছে এই যি বিজেপিক বৰ্জন কৰিব এই বিজেপিক বৰ্জন কৰাৰ এই যি কথা ইয়াকে লয় এতিয়া আগন্তুক যি লোকসভা নিৰ্বাচন এই লোকসভা নিৰ্বাচন বৰ্তমানৰ যিজন সাংসদ ৰামেশ্বৰ তেলী যিটো আদিবাসী সম্প্ৰদায়ৰ প্ৰতিনিধিত্ব কৰা এই ৰামেশ্বৰ তেলীৰ লগতে দেখা গৈছে আপৰ যিহেতু আদিবাসী সম্প্ৰদায়ৰ এজন যিহেতু প্ৰাৰ্থী মনোজ ধানোৱাৰ এই ভোটৰ সময়ত তেওঁলোকৰ কিন্তু এই যি নিৰ্বাচনী নিৰ্বাচনত ব্যাপক প্ৰভাৱ পৰিব ইতিমধ্যে দেখা গৈছে এই যি প্ৰতিবাদস্থলী বা তেওঁলোকে সকীয়াই দিছে তেওঁলোকৰ যিসমূহ দাবী এই দাবীসমূহ পূৰণ নোহোৱা পৰ্যন্ত তেওঁলোকে এই প্ৰতিবাদ সাব্যস্ত কৰি ৰাখিব